এই ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ পুথিৰ অধ্যয়নৰ প্ৰশ্ন উত্তৰখিনি কিন্তু তাৰ আগতে তোমালোকে যদি ছাপৰ্ট কৰা নাই ছাবস্ক্ৰাইব কৰিলে ছাপ'ৰ্ট কৰিবা ছ' এতিয়া প্ৰথম প্ৰশ্নটোত আমাক দিছিলে তিনিটা আমাক অপশ্যন দিয়া আছে তাৰ ভিতৰত কোনটো শুদ্ধ হ'ব এতিয়া এক নম্বৰটোত দিছে যে বিদ্যা উপাৰ্জনৰ ঘাই উপায় কি উত্তৰটো হৈছে অপশ্যন খটো হ'ব পুথিৰ অধ্যয়ন তাৰপিছত দুই নম্বৰটোত দিছে সংসাৰত উদগতি কৰিবলৈ কি লাগে উত্তৰটো হৈছে অপশ্যন ঘ মনৰ একাগ্ৰতা তাৰপিছত দুই নম্বৰটোত আমাক এটা বক্স দিয়া আছে বক্সটোৰ পৰা তোমালোকে শব্দবোৰ বিচাৰি কিনে লিখিব লাগে তলত যোনকেইটা কুৱেশ্যন দিয়া আছে এতিয়া প্ৰথম প্ৰশ্নটোত আমাক দিছিলে যে সুখ বা দুখ পোৱা কাৰ্য সেইটো আমি কি বুলি কওঁ ভোগ চ' ইয়াত ভোগ বুলি ক'লে এইটো মিলি গ'ল সেনেকৈ ইয়াত মিলাই মিলাই আমি আনচাৰখিনি লিখি যাব লাগে তাৰপিছত দুই নম্বৰটো দিছে উন্নত অৱস্থা সেইটোক আমি কওঁ উদগতি তাৰপিছত যত্নটোক আমি কওঁ পুৰুষাৰ্থক সাঁচি ৰখা কাৰ্য আমি সঞ্চয় বুলি কওঁ বিদ্যুৎ মানে হৈছে বিজুলী ছয় নম্বৰটোত দিছে এবিধ বহুমূলীয়া মণি বা বাসৰ সেইটোক কওঁ আমি মণিক বা মানিক সাত নম্বৰটোত আমাক দিছে কোনো বিষয়ত আগ্ৰহেৰে লগা সেইটো কৈছে আগ্ৰহ তাৰপিছত আঠ নম্বৰটোত দিছে আন কোনোফালে মন নিদিয়াকৈ একান্তভাৱে লাগি থকা এইটোক কয় একাগ্ৰতা ন নম্বৰটোত দিছে ক্ৰমান্বয়ে ক্ৰমান্বয়ে মানে হৈছে অনুক্ৰম তাৰপিছত দহ নম্বৰটোত দিছে প্ৰক্ৰিয়া বা বিধি এইটোক আমি কওঁ প্ৰণালী তাৰপিছত ইয়াৰ পিছত আমাক তিনি নম্বৰখিনিত দিছে তলত প্ৰশ্নসমূহৰ উত্তৰ কোৱা আৰু লিখা প্ৰথম প্ৰশ্নটোত আমাক দিছে যে দূৰৈৰ মানিক কেনেকৈ হাততে পাব পাৰি উত্তৰটো হৈছে দূৰৈৰ মানিক সত্ৰিক জ্ঞানসমূহ আমি পুথি পঢ়াৰ দ্বাৰা হাততে পাব পাৰোঁ তাৰপিছত খ নম্বৰটোত আমাক দিছে পুথি এখনৰ আচল ভাৱ কেনেদৰে উদ্ধাৰ কৰিব পাৰি উত্তৰটো হৈছে পুথি এখন মন পুতি পঢ়িলে তাৰ আচল ভাৱ বুজিব পাৰি গ নম্বৰটোত আমাক দিছে পুথিবিদ্যাক কিহৰ লগত তুলনা কৰিছে উত্তৰটো হৈছে লেখকে পুথি বিদ্যাক থোপাই থোৱা ধনৰ লগত তুলনা কৰিছে তাৰপিছত ঘ নম্বৰটোত আমাক দিছে পৰলোকগামী পণ্ডিতসকলৰ বিদ্যাবুদ্ধি কেনেদৰে লাভ কৰিব পাৰি উত্তৰটো হৈছে তেওঁলোকৰ ৰচিত পুথি পঢ়ি আমি পৰলোকগামী পণ্ডিতসমূহৰ বিদ্যাবুদ্ধি অতি সহজতে লাভ কৰিব পাৰোঁ তাৰপিছত চাৰি নম্বৰখিনিত আমাক দিছে বাক্যশাৰী বহলাই লিখা এতিয়া আমাক প্ৰথমটোত দিছে পুথিবিদ্যা থোপাই থোৱা ধনৰ নিচিনা ইয়াৰ উত্তৰটো আমি লিখিম যে এজন মানুহে বহু পৰিশ্ৰম কৰি থোপাই ৰখা ধনৰ পৰা আনজনে সেই ধনৰ পৰা সুবিধা ল'ব পাৰে ঠিক তেনেদৰে পুথিত লেখকজনে পঢ়োতাৰ বাবে বিদ্যা থোপাই ৰাখে আমি পুথি পঢ়ি সেই থোপাই থোৱা বিদ্যা সহজতে লাভ কৰিব পাৰোঁ সেয়েহে পুথি বিদ্যাক থোপাই থোৱা ধনৰ লগত তুলনা কৰা হৈছে ইয়াৰ পিছত আমাক খ নম্বৰটোত দিছে বিদ্যা আৰ্জনৰ প্ৰণালী প্ৰায় ধন আৰ্জনৰ প্ৰণালীৰ নিচিনা ইয়াৰ উত্তৰটোত আমি লিখিম যে যিদৰে ধন আৰ্জন কৰিবলৈ মূল ধন লাগে তেনেদৰে বিদ্যা অৰ্জন কৰিবলৈও মূল বিদ্যা লাগে যাৰ মূলধন বেছি সি বেছি ধন উপাৰ্জন কৰিব পাৰে তেনেদৰে যাৰ মূল বিদ্যা বেছি সি অধিক বিদ্যা লাভ কৰিব পাৰে ইয়াৰ পিছত আমাক গ নম্বৰটোত দিছে সৎ সংঘৰ পৰা মানুহৰ সৎ স্বভাৱ জন্মে ইয়াৰ উত্তৰটোত আমি লিখিম যে মানুহে যিসকলৰ লগত সদায় উঠা বহা কৰে তেনে মানুহৰ স্বভাৱ চৰিত্ৰ তেওঁৰ ওপৰত প্ৰভাৱ পেলায় ভাল সংগত থাকিলে মানুহ ভাল হয় বেয়া সংগত থাকিলে বেয়া হয় সেইদৰে ভাল পুথি পঢ়িলে ভাল চিন্তা চৰিত্ৰ বিকাশ ঘটে যি এক প্ৰকাৰৰ সৎসংগত হোৱা সদৃশ পাঁচ নম্বৰটোত আমাক দিছে ভাল পুথি পঢ়িলে ভাল সংগত থকা যেন আৰু বেয়া পুথি পঢ়িলে বেয়া সংগত থকা যেন ফল হয় কথাষাৰ বহলাই লিখা ইয়াৰ উত্তৰটো আমি লিখিম এখন পুথিয়ে মানুহৰ মন মানসিকতা আৰু স্বভাৱৰ ওপৰত গভীৰ প্ৰভাৱ পেলায় যিয়ে পুথিখন লিখে তাৰ চিন্তা চেতনা স্বভাৱ চৰিত্ৰ পুথিখনত প্ৰকাশ পায় সেই পুথি পঢ়োঁতে যেনে চিন্তা ভাৱনা পঢ়ে সেয়ে তেওঁৰ মনত গঢ়ি উঠে গতিকে এজন মানুহে যদি এখন ভাল পুথি পঢ়ে তেন্তে সি ভাল চিন্তা চৰিত্ৰ সংগত থাকে আৰু ভাল গুণেৰে ভৰা হ'ব কিন্তু যদি তেওঁ এখন বেয়া পুথি পঢ়ে তেন্তে তেওঁ বেয়া চিন্তা আৰু চৰিত্ৰহে ভৰি পৰিব সেয়েহে পুথি বাছনি কৰি পঢ়াটো অতি জৰুৰী ইয়াৰ পিছত আমাক ছয় নম্বৰখিনিত দিছে যে উদাহৰণৰ দৰে তলত দিয়া শব্দকেইটা ভাঙি লিখা যেনেকৈ উপকুল দিছে আমি লিখিম উপযোগ কুল সেনেকৈ বেত খল দিছে আমি বেত আৰু খল লিখিম বিখ্যাত বীৰ যুখ্যাত আও বাট আও আৰু ভাত ইয়াৰ পিছত আমাক সাত নম্বৰখিনিত দিছে বাক্য ৰচনা কৰা এতিয়া প্ৰথমটো দিছে থোপাই পুথিৰবিদ্যা থোপাই থোৱা ধনৰ নিচিনা তাৰপিছত দিছে পাৰ্গত অভ্যাসৰ দ্বাৰা যিকোনো কামতে পাৰ্গত হ'ব পাৰি তাৰপিছত আমাক দিছে একাগ্ৰতা সংসাৰ উদগতি কৰিবলৈ মানুহক পুনৰ একাগ্ৰতা লাগে পুৰুষাৰ্থ লেখকসকলে বহু পুৰুষাৰ্থ কৰি বিদ্যা ভঁৰাল বান্ধি থয় তাৰপিছত দিছে স্বভাৱ মানুহৰ স্বভাৱ ভাল হ'ব লাগে ছ' এই ভিডিঅ'টো ইমানেই আছিলে যদি তোমালোকে লাষ্টলৈকে চালা ছাবস্ক্ৰাইব কৰিব নেপাহৰিবা আৰু তোমালোকৰ নেক্সট কোনটো ছাবজেক্টৰ কোনকেইটা কুৱেশ্যন আনচাৰ লাগে কমেণ্ট কৰি জনাবা